Wait a minute. What? Hey, how are you? Iman Dhuniya ko, Imoran laga ko, Gujiya hisse. Namaskar, bondhu kol. Moya horioti scooty re marilu. Karon tractor ar machine bishoye moi kotu nepalo. Nepai ekor etu siddhanto lolo je moi scooty re horioti marim. খৰিয়তি স্কুটিৰে মাৰিলো যদি আপোনালোকেও বিচাৰে বা ট্ৰেক্টৰ মেচিন নেপায় এনেকৈ বাইক নহ'লে স্কুটিৰে মাৰিব পাৰিব যদি ধুনীয়াকৈ সৰি যায় বেহাৰ কোনো চিন্তা নাই আহক দেৰি নকৰি আমি এই ভিডিঅ'টি কেইটিমান কলি চাওঁ আহক কেনেকৈ মই স্কুটিৰে মাৰিলো তো বলক এই ভিডিঅ'টো অৱশ্যে এতিয়াৰ নহয় খৰালি কালৰে মই বিশেষ অসুবিধাৰ কাৰণে আপডেট দিব পৰা নাছিল বহুত ধুনীয়াকৈ হৰি গৈছে বেহাৰ হৰিয়তি স্কুটিৰে মাৰোতে Hey guys, আজি আমাৰ ভাইটিয়া কাইটা এটা মানে কি মানে না বেহাৰ বেহাৰৰ ওপৰত গাড়ী ঘূৰাব চাই থাকো গাইস স্টার্ট বেহাৰ মাৰিব আও গাড়ী চিলিক কাটি যায় ওয়াও বেহাৰো বাইছি বাইছি Katum. Huh?